Hey guys, welcome back to my another vlogs. Aru moi ta koyasu Jorhat. Jorhat kot koyasu, holabagot koy koyasu. Aru ta gote mor nogojon naikogri rokhi ase tak pick up kori dau. Nogot mor logot chiu jabo. So konkale jao. Aru eta showroom ot koyasu karor. Aru আজি এখন কার ডেলিভারি লওয়া হব কি কার আর কিন্তু শোরুম জুরহাটৰ আপোনাক অলপ আগত কৈ দেখে দেখাই আছো ভিডিও চাই দিব আর চাই দিও সাইডে পাই গলো হে অলপ আগত ৰখেছে তার যদি লক কৰি লওঁ Matt can miss you, Alicia. What is it? আৰু আমাৰ কেতা কেক কথা হ'ব কেকটো দিলাৰ ফল পাই দিছে কিয়া আৰু কেকটো কাটিং কৰি লওঁ তাৰপিছত আমি গাড়ীখন আনবক্সিং কৰিম ধুনীয়াকৈ সোনকালে ঘৰ যাম আৰু পাৰ্টি Hasta le dice que hablaré.
আৰু ফাইনালি কাৰৰ আনবক্সিং হৈ গ'ল আৰু এখন কিয়াৰ সনেট আৰু কমেন্ট কৰি জনাব গাড়ীখন কেনেকুৱা লাগিছে আৰু কেনেকুৱা কি বাকী দেখাই আছো আপোনালোকক আৰু ফাইনেলি আমাৰ কাৰ লোৱা হৈ গ'ল আৰু এতিয়া যাওঁ ঘৰলৈ আৰু নেক্সট আহি আছোঁ আৰু এখন কাৰৰ ডেলিভাৰী ল'বলৈ কোনখন কাৰ জল্দি দেখাই আছোঁ এটা কোন ফালে গৈছ একে গাছা বহুত দিনৰ আগতে যাবলা A few moments later. আজি কিয়া শ্ব'ৰুমত আছিলে কিয়া শ্ব'ৰুমত কিয়া শ্ব'ৰুম ইয়াৰ যোৰহাটৰ এইটো নামটো বি এছ ছেভেন ফুট আৰু ছাৰে ধুনীয়া ধুনীয়া ফেশ্বন কৰি আছে একদম ৰখাই ল'লো আহিছে দাদাহঁত ইয়াত সোমাইছে চল সুধিলে কেমেৰা গোটেই অন হৈ থাকে নেকি এতিয়া গৈ আছোঁ এগ্ৰিকালচাৰ ফালে কাৰণ দাদা আৰু বৌ মানে বাহঁতৰ ঘৰ তাতে এগ্ৰিকালচাৰ ওচৰতে তো এতিয়া তাত গৈ আছোঁ গাড়ীখন থ'বৰ কাৰণে তেখেতৰ ঘৰত আৰু মোৰ কাম এটা আছিলে যোৰহাটত বাইকখনৰ ইয়াত ৰেপ কৰোৱা নাছিলোঁ ৰেপটো এতিয়া নৰ্মেলকৈ যোৰহাটতে চাৰ্মেজাত কৰাই নিম বুলি ভাবিছিলোঁ বা আজি যোৰহাট চানডে কাৰণে বন্ধ দোকানখিনি আৰু নেক্সট বেলেগ এদিনাখন আহিব লাগে এতিয়া এনেই নৰ্মেলকৈ লগাই ল'ম আৰু নেক্সট উইকত গুৱাহাটী যোৱা কথা আছে দেন গ'লে তেতিয়া ৰেপ চিটিত ভালকৈ পাৰ্মেণ্টকৈ ভালকৈ চাই মেলি ৰেপটো কৰাম বাট এতিয়া খালী খালী লাগি আছে বেয়া লাগি আছে কাৰণে নৰ্মেলকৈ এতিয়া ইয়াতে কৰাই ল'ম কিবা এটা আৰু কিবা কিবি লিখাই ল'ম মেবি তেনেকৈ কিবা এটা কৰাই ল'ম বাট আজি নহ'ল চব বন্ধ ইয়াত নেক্সট আকৌ অহাকালি মানে আকৌ আহিম তো তেতিয়া কৰাই ল'ম আৰু আৰু ইয়াৰ পূজা মণ্ডপ পালোহি যোৰহাটৰ আৰু ঘৰৰ ওচৰৰে আৰু ইয়াতে নতুন গাড়ী চ' পূজা কৰাই দিওঁ
আৰু আমি ৰিটার্ন হৈ আছো এতিয়া আৰু ডান্স অফ গাইস হেৰি and next video, till then, bye bye.